বজাত মোক ফোন এটা কৰিলে আমাৰ হস্পিটেলৰ গুৰি পৰা ল'ৰাজনক চিনি পালোঁ, আহকচোন অলপ। মই বোলো মই যাব নোৱাৰোঁ, গাটো বেয়া কৈছে ন, এনেকুৱা কণ্ডিশ্যন। চ' কি হ'ল, আহি পেলাই গম পাওঁ যে তাত কোনোবা এই আমাৰ ওচৰৰে ছোৱালী এজনী বুলি শুনিলোঁ। তেওঁ এনেকৈ ল'ৰাটোৰ সৈতে কিবা বজাৰৰ পৰা নে দোকানৰ পৰা গৈ আছিলে, মোক শুনামতে আৰু গৈ আছিলে। তেনেকুৱাতে কোনোবা দুজনমান দুৰ্বৃত্তই তেওঁক আগুচি ধৰিছিলে। আগুচি ধৰাত ছোৱালীজনীয়ে অলপ চিঞৰ বাখৰ কৰাত থাপ মাৰি ধৰিলে বোলে অলপ, যিজনক ধৰিলে তেওঁ অলপ লেং ফিজিকেলি হেণ্ডিকেপ আছিলে, তেওঁ ভৰি এখন অলপ বেয়া বুলি পিছত দেখা পাইছোঁ। বাকী কোনোবা দুজন মানে আন্ধাৰৰ সুযোগ লৈ পলালে। গতিকে এই বস্তুটো আচলতে এইটো বেয়া কথা, কাৰণ এতিয়া ধৰকচোন কোনোবা ছোৱালী টিউশ্যনৰ পৰা যাব, কোনোবা বোৱাৰী মানুহ গল্লা সময়ত বজাৰৰ পৰা যাব, এনেকুৱা ক্ষেত্ৰত যদি মহিলাখিনি নিৰাপত্তা নোহোৱা হৈ পৰাৰ নিচিনা হৈ পৰিছে, গতিকে সেইকাৰণে আৰু ময়ো এটাই বিচাৰিছোঁ যে গধূলা সময়ত অন্তত গাঁও আমাৰ যিবিলাক ঘৰ গাঁৱৰে ধৰক যুৱক যুৱতী আছে, তেখেতসকলেও যাতে অলপ নিৰাপত্তা দিয়ে, চাই চিনাক্ত যুৱক যুৱতী কোনোবাক দেখিলে যাতে কি গ'লে ল'ৰাকেইজন তেওঁ কোৱা মতে সোণাৰীবালি বুলি গম পালোঁ এজন, আৰু এজন দুজন পলাই যোৱা দুজন তেওঁহে কৈ আছে বাজিয়া গাঁৱৰ ফালৰ বুলি এনেকৈ শুনিলোঁ। যি যিজন গ'ল আৰু যিজনক ধৰা পৰিলে তেওঁ শাৰীৰিকভাৱে সক্ষম আছিলে, তেওঁ কি ক'লে মুছলিম সম্প্ৰদায়ৰ, মুছলিম সম্প্ৰদায়ৰ হয় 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 এইটো আচলতে এইটো ঘটনা পৰিঘটনাটো হৈছে আচলতে, এইটো বেয়া কথা, তেনেকুৱা হ'ব নালাগে ভৱিষ্যতে যাতে তেনেকুৱা নহওক, সেইটোকে মই মানে কামনা কৰিছোঁ। গতিকে হ'ব নালাগে, গতিকে এয়া ভৱিষ্যত যাতে আৰু ছোৱালী বোৱাৰী বা আমাৰ মহিলাখিনি নিৰাপত্তাৰ মাজত থাকে, তাৰে কাৰণে আপোনালোকৰ আৰক্ষী এজনক আটক কৰিছে, এজনক আটক কৰিছে, তিনিজন বুলি শুনা পাইছিলোঁ। তেওঁ শাৰীৰিকভাৱে সক্ষম কাৰণে তেওঁ ধৰা পৰিলে, বাকীকেইজন পলাই গ'ল বুলি সুধিছে।